নলবাৰী জিলালৈ মুখ্যমন্ত্রীর উপহার। আজি যেহেতু কেবিনেট বৈঠক অনুষ্ঠিত হয়েছিল নলবাৰীর জিলায়ুক্তর কার্যালয়ত, কেইবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত লওয়া হয়েছে আর নলবাৰী জেলার বাবেও বিশেষ উপহার আগবাইছে মুখ্যমন্ত্রীয়ে। পুনৰবাৰ জনাই আছো, নলবাৰী জিলালৈ মুখ্যমন্ত্রীয়ে দিছে উপহার, কি দিছে আমি জনাই আছো। কেবিনেটত যেহেতু কেইবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত লওয়া হয়েছে, নলবাৰীর 347গৰাকী অভিভাৱক শিক্ষকক মুখ্যমন্ত্রীর বিশেষ আঁচনির অন্তর্ভুক্ত করা হব, 2 লাখ টকাৰ সাহায্য আগবঢ়োৱা হব নলবাৰীৰ অভিভাৱক শিক্ষকক। নলবাৰী হৰি মন্দিৰ, বিলবেশ্বৰ দেৱালয়, বালিলেচা কালী দেৱালয়, বাঘেশ্বৰী মন্দিৰলৈ 3 কোটি টকা আৰ্থিক অনুদান আগবঢ়োৱাৰ কথাও ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে, নলবাৰীত নতুন আৱৰ্ত ভৱন নিৰ্মাণ কৰাৰ বাবে অনুমোদন দাখিল কৰা হৈছে। মৰাপাগলাদিয়া বুঢ়াদিয়া নৈৰ 19 কিলোমিটাৰ মথাউৰি নিৰ্মাণ কৰা হ'ব। ধমধমাত দক্ষতা বিকাশ প্ৰকল্প নিৰ্মাণৰ অনুমোদন, লগতে এটি কনভেনশ্যন চেণ্টাৰ নিৰ্মাণ কৰাৰ বাবে কেবিনেটত অনুমোদন দাখিল কৰা হৈছে। আৰু আজি নলবাৰী অনুষ্ঠিত কৰা হৈছে ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক, আৰু আজিৰ এই গুৰুত্বপূৰ্ণ কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আজিৰ কেবিনেটত গ্ৰহণ কৰা সিদ্ধান্ত নলবাৰী জিলা আয়ুক্তৰ সভাকক্ষত সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু আজিৰ কেবিনেটত নলবাৰীৰ বাবে আচলতে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। নলবাৰীৰ 347গৰাকী অভিভাৱক শিক্ষকক মুখ্যমন্ত্ৰীৰ বিশেষ আঁচনিৰ অন্তৰ্ভুক্ত কৰি 2 লাখ টকা পোৱাৰ ব্যৱস্থা কৰা হ'ব বুলি আজিৰ কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰিছে। একেদৰে সনাতনী সংস্কৃতিৰ পীঠস্থান নলবাৰীৰ ঐতিহাসিক হৰি মন্দিৰ, বিলবেশ্বৰ দেৱালয়, বালিলেচাৰ শ্ৰী শ্ৰী কালী দেৱালয় আৰু বাঘেশ্বৰী মন্দিৰৰ উন্নয়নৰ বাবেও 12 কোটি টকাৰ অনুমোদন কৰা হৈছে আৰু অনুমোদন দিয়া হৈছে। আৰু নলবাৰীত নতুন আৱৰ্ত ভৱন নিৰ্মাণৰ বাবেও অনুমোদন কৰিছে। আৰু একেদৰে MNC-ত বিজ্ঞান শাখা বৰক্ষেত্ৰী মুকালমুৱা আৱাস স্কুলৰ ঠাইত স্নাতক মহাবিদ্যালয় স্থাপনৰ বাবে আজিৰ কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আনহাতে পশ্চিম নলবাৰীৰ বানপানীৰ সমস্যা সমাধান কৰাৰ বাবে বুঢ়াদিয়া আৰু মৰাপাগলাদিয়া নদীত 19 কিলোমিটাৰ নতুন মথাউৰি নিৰ্মাণ কৰাৰ বাবে আজিৰ কেবিনেটত গ্ৰহণ কৰা হৈছে সিদ্ধান্ত। নলবাৰী মেডিকেল কলেজলৈ ৰোগীৰ সুবিধাজনক হোৱাৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথত উৰণীয়া সেতু নিৰ্মাণ কৰাৰ লগতে নলবাৰীত আটক ধুনীয়া ষ্টেডিয়াম নিৰ্মাণ কৰা, ধমধমাত দক্ষতা বিকাশ প্ৰকল্প নিৰ্মাণৰ অনুমোদন কৰাৰ লগতে এটি কনভেনশ্যন চেণ্টাৰ নিৰ্মাণ কৰাৰ বাবে কেবিনেটত অনুমোদন জনাইছে। আৰু দেখিবলৈ পোৱা গৈছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আৰু নলবাৰী জিলালৈ মুখ্যমন্ত্ৰীয়ে কি কি উপহাৰ দিলে সেয়া আচলতে সিদ্ধান্ত লৈছে বহু আমি জনালোঁ। আৰু এই মুহূৰ্তত আমি মুখ্যমন্ত্ৰীৰ সেই ভাষ্য আগবঢ়াইছোঁ। নলবাৰীৰ কাৰণে আমি কেইটামান আজি সিদ্ধান্ত লৈছোঁ, আপোনালোকক জনাব খুজিছোঁ। তেওঁলোকৰ নামত অবিবি, কিন্তু তেওঁলোকৰ চাকৰিৰ নিযুক্তিটোৱেই ইলিগেল ইৰেগুলাৰ হোৱাৰ কাৰণে তেওঁলোকে চাকৰিও কৰিব নোৱাৰিলে, দৰমহাও পাব নোৱাৰিলে, আৰু তেওঁলোক বহু দিনৰ পৰা দুখ আৰু কষ্টৰ মাজত আছে। এই 387গৰাকীক আমি CM AAA, য'ত চৰকাৰে 2 লাখ টকালৈকে 1 লাখ টকা ৰাজ সাহাৰ্য, 1 লাখ টকা লোন দিয়ে, এই আঁচনিখনৰ অধীনত আমি নলবাৰীৰ এই 344জন ব্যক্তিক আনিবৰ বাবে আমি সিদ্ধান্ত লৈছোঁ। তেওঁলোকে এই বছৰৰ ভিতৰতে 30 ছেপ্টেম্বৰত এই পুঁজি আমি বিতৰণ কৰাৰ সিদ্ধান্ত লৈছোঁ। গতিকে 30 ছেপ্টেম্বৰত নলবাৰীৰ এই ব্যক্তিসকলে চৰকাৰৰ পৰা এটা আৰ্থিক সাহায্য লাভ কৰিবলৈ সক্ষম হ'ব। 347 মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিত তেওঁলোকক অন্তৰ্ভুক্ত কৰা হ'ব। ফলত তেওঁলোকে 2 লাখ টকা লাভ কৰিব, 1 লাখ টকা লোন হ'ব, 1 লাখ টকা গ্ৰান্ট হ'ব। দ্বিতীয়তে নলবাৰীৰ জিলাৰ 4টা উল্লেখযোগ্য ধৰ্মীয় অনুষ্ঠান, বিলেশ্বৰ মন্দিৰ, বালিলেচাৰ কালী মন্দিৰ, বাঘেশ্বৰী মন্দিৰ আৰু হৰি মন্দিৰত আমি 3 কোটিকৈ সৰ্বমুঠ 12 কোটি টকা আৰ্থিক অনুদান দিয়াৰ বাবে আমি সিদ্ধান্ত লৈছোঁ, যাতে এই গোটেই 4টা মন্দিৰ 100 বছৰতকৈ অধিক পুৰণি, ইয়াক যাতে ধৰ্মীয় পৰ্যটন ক্ষেত্ৰলৈ ৰূপান্তৰ কৰিব পাৰি। নলবাৰী জিলাত আমি এটা কনভেনশ্যন চেণ্টাৰ আৰু এটা নতুন আৱৰ্ত ভৱন নিৰ্মাণ কৰাৰ বাবে আমি সিদ্ধান্ত লৈছোঁ। এটা নতুন কনভেনশ্যন চেণ্টাৰ হ'ব আৰু এটা নতুন আৱৰ্ত ভৱন হ'ব। নলবাৰীৰ মহেন্দ্ৰ নাৰায়ণ চৌধুৰী মহাবিদ্যালয়ত
আমি মহিলা মহাবিদ্যালয়ত আমি বিজ্ঞান শাখা প্রবর্তনের বাবে সিদ্ধান্ত লৈছো যাতে নারী শিক্ষা আগবাড়িব পারে। দ্বিতীয়তে আপনাদের জানে যে নলবাৰীত বরক্ষেত্রীত MSDPর অধীনত এখন স্কুল বনাই থকা হয়েছিল প্রায় 32 কোটি টাকা খরচ করে। স্থানীয় রাইজে কলে যে স্কুলের রেসিডেন্সিয়াল স্কুলের তাত প্রয়োজনীয়তা কম আছে, গতি তাত এখন কলেজ দিব লাগে। গতি সরকারে তৎকালীনভাবে প্রযোজ্য হওয়াতক বরক্ষেত্রীর মুকালমুয়া যখন MSDPত আমি রেসিডেন্সিয়াল স্কুল বনাইছিল তাত এখন আমি ডিগ্রি কলেজ অনুমোদনের বাবে আমি সিদ্ধান্ত লৈছো। নলবাৰীত আমি 19 কিলোমিটার নতুন মঠাউরি বনাবর সিদ্ধান্ত লৈছো। সেইটো হল মরা পাগলাদিয়া আর বুড়াদিয়া নদীত আমি 16 কিলোমিটার নতুন মঠাউরি বনাম, যাতে নলবাৰী জিলা বানপানীর পৰা রক্ষা করব পাৰে। কারণ নলবাৰীত আমি যোৱা 3-4 বছর বানপানীত চাব আহোতে দেখিছো ইয়াত মঠাউরি ভঙা নাই, কিন্তু মঠাউরি নথকা সেকশন তুদি পানি সুমাই যায়। সেই কারণে আমি মরা পাগলাদিয়া আর বুড়াদিয়া নদীত প্রায় 16 কিলোমিটার আমি নতুন মঠাউরি বনাব খুজিছো। আর 16 কিলোমিটার হল মরা পাগলাদিয়া বুড়াদিয়া নদীত, এইটো হল আমার নলবাৰী সমষ্টিত পড়াতো নলবাৰী আর বিশেষকৈ তিহুত আর বরক্ষেত্রীতো বুড়াদিয়ার উপর আমি 3 কিলোমিটার বনাব খুঁজছি। সো তিহুত হল 16 কিলোমিটার, তাতে মরা পাগলাদিয়াও থাকিলে বুড়াদিয়াও থাকিলে আর বরক্ষেত্রীলৈকে যেটো বুড়াদিয়া নদী আগবাড়ি গৈছে তাতো আমি 3 কিলোমিটার নতুনকৈ আমি মঠাউরি বনাব সিদ্ধান্ত লৈছো। বর্তমান এটো খোলা অংশ আছিলে, খোলা অংশর উপর আমি মঠাউরি বনাবর সিদ্ধান্ত লৈছো। তার ফলত এই অঞ্চলের রাইজর বানপানীর পৰা তেওঁলোকে রক্ষা পাবর বাবে। যিকোনো খবরের বাবে যোগাযোগ করক আমার এই নম্বরত 7099017330 আর 7099017